নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে অসমবাসী ৰাজ্যখনে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ ৰেচন কাৰ্ডক লৈ বৃহৎ ঘোষণা যিসকলে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব তেওঁলোকলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাকৈ লৈ বৃহৎ ঘোষণা আৰু ইশ্ৰম কাৰ্ড থাকিলে পাব দুই লাখকৈ টকা যাৰ যাৰ ঘৰত ইশ্ৰম কাৰ্ড আছে তেওঁলোকে এই দুই লাখ টকা পাব কোনোবাই পাব এক লাখকৈ টকা কিন্তু কিহৰ বাবে দিব আৰু কেনেকৈ পাব সবীয়াক জানিব এইটো ভিডিঅ'ৰ মাধ্যমত আৰু পি এম কিষাণ ইজনৰ ওঠৰ নংকৃষ্টিক লৈ আহিলে বৃহৎ আপডেট অৰ্থাৎ কোনে কোনে ওঠৰ নং কি ধন ছয় হাজাৰ টকাকৈ লাভ কৰিব সবিয়ে জানিব এইটো ভিডিঅ'ৰ মাধ্যমত আৰু অৰুণোদয় আঁচনি থিৰি আৰম্ভ কৰো আজিৰ প্ৰথমটো খবৰ হৈছে কৃষকসকলৰ বাবে অৰ্থাৎ পি এম কিষাণ সন্মান নিধি যোজনাৰ ওঠৰ ন কিস্তিৰ ধনক লৈ বন্ধু বান্ধৱসকল আপোনালোকে ইতিমধ্যে সকলোৱে গম পাইছে যে অহা পাঁচ অক্টোবৰ তাৰিখে পি এম কিষাণ সন্মান নিধি যোজনাৰ ওঠৰ ন কৃষকসকলৰ একাউণ্টত পোনপটীয়াকৈ ডি বি ডিৰ মাধ্যমত প্ৰেৰণ কৰিব ছয় হেজাৰকৈ টকা কিন্তু কোনে কোনে লাভ কৰিব ছয় হেজাৰ টকা পোনপ্ৰথমতে আপডেটটো চাই লওক দেশৰ কোটি কোটি লোকৰ বেংক একাউণ্টত সোমাব পি এম কিষাণ যোজনাৰ ওঠৰ নং কিস্তিৰ ধন আৰু পাঁচ অক্টোবৰ তাৰিখে আপোনালোকে পৰীক্ষা কৰক বা চেক কৰক আপোনালোকৰ নিজৰ বেংক একাউণ্ট পি এম কিষাণৰ ওঠৰ নং কিস্তিৰ ধন মুকলি কৰিব কেন্দ্ৰীয় চৰকাৰে পি এম কিষাণৰ বাবে ভাল খবৰ ধন পাবলৈ হিতাধিকাৰীয়ে কৰিব লাগিব এই বিশেষ কেইটা কাম যদি এইকেইটা কাম কৰে তেনেহলে লাভ কৰিব সম্পূৰ্ণ কৰিব লাগিব ই কে আই চি পৰীক্ষা যদি ই কে আইচি কৰে তেনেহলে লাভ কৰিব কেনেদৰে তালিকাত চাব আপোনালোকৰ নাম আছেনে নাই অৰ্থাৎ নতুন এখন লিষ্ট আহিছে লগ ইন কৰক পি এম কিষাণ ডট গভমেণ্ট ডট ইন চাৰ্চ কৰি আপোনালোকে অফিচিয়েল ৱেবছাইটত যাব আৰু তাৰপিছত ক্লিক কৰিব বেনিফিচিয়াৰী লিষ্ট বেনিফিচিয়াৰী লিষ্টত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত ইয়াত চাব পাৰিব ৰাজ্য জিলা গাঁও বাছনি কৰি চাব পাৰিব নিজৰ তালিকা ধন লাভৰ অসুবিধা হ'লে দিব পাৰিব অভিযোগ আপোনালোকৰ বাবে মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ দুটাকৈ হেল্পলাইন নম্বৰ মুকলি কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু এই নম্বৰত হেল্পলাইনত অসুবিধা হ'লে ফোন কৰিব পাৰিব ডাইল কৰক ওৱান ডাবল ফাইভ টু ছিক্স ওৱান নম্বৰত আৰু জিৰ' ডাবল ওৱান টু ফ'ৰ থ্ৰী ডাবল জিৰ' ছিক্স জিৰ' ছিক্স নম্বৰত দেশৰ কোটি কোটি লোকৰ একাউণ্টত সোমাব চৰকাৰী ধন আপোনালোকে যদি চৰকাৰী ধন পোৱাত অৰ্থাৎ পি এম কিষাণ সন্মান নিধি যোজনাৰ অৰ্থনতম কৃষ্টি ধন পোৱাত কিবা অসুবিধা হয় বা নাপায় তেনেহ'লে আপোনালোকে এই বিশেষ নম্বৰ দুটাত অভিযোগ দিব পাৰিব আৰু বন্ধু বান্ধৱীসকল কৃষকসকলৰ বাবে ভাল খবৰ কাৰণ আহিবলগীয়া ওঠৰ নতম কৃষ্টি ধন অহা পাঁচ অক্টোবৰৰ তাৰিখে আপোনালোকৰ বেংক একাউণ্টত ডিবিটিৰ মাধ্যমত প্ৰেৰণ কৰিব আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মুম্বাইৰ পৰা আপোনালোকক এই দুই হাজাৰ টকা বা কিছুমানে পাব ছয় হাজাৰকৈ টকা প্ৰেৰণ কৰিব ছয় হাজাৰ টকা কোনে কোনে পাব যিসকল পি এম কিষাণ যোজনাৰ হিতাধিকাৰীসকলে কিস্তিৰ ধনসমূহ পোৱা নাছিলে হয়তো নিজৰ ষ্টেটাছত কিবা ভুল হৈ আছিলে আৰু তেওঁলোকে এতিয়া সুদুৰণি কৰিলে তাৰ বাবে তেওঁলোকক তিনিটা ইনষ্টলমেণ্টৰ পইচাটো একেবাৰে ওঠৰ ন কিস্তি ধনৰ লগত দিব বুলি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিছে আৰু যিসকলৰ দুটাকৈ ইনষ্টলমেণ্ট লেট আছে তেওঁলোকক দিব চাৰি হাজাৰকৈ টকা আৰু যিসকলে অকল ওঠৰ ন কিস্তি ধন পাব তেওঁলোকক দিব দুই হাজাৰকৈ টকা কাৰণ কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছে যে এতিয়ালৈকে বহুত কৃষকৰ এতিয়ালৈকে ই কে আই চিসমূহ সম্পূৰ্ণ হোৱা নাই কিছুমান ডি বিটিৰ লিংক হোৱা নাই যাৰ বাবে তেওঁলোকে অঠনতম কৃষ্টি ধনৰ পৰা বঞ্চিত থাকিব গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে যদি এজন কৃষক হয় তেনেহ'লে আপোনালোকৰ বাবে ভাল খবৰ হাতত মাত্ৰ কেইটামান দিনহে আছে আৰু এই বিশেষ দিনকেইটাৰ ভিতৰতে আপোনালোকে কৰিব লাগিব নিজৰ ই কে আই চিসমূহ বেংকৰ লগত আধাৰ কাৰ্ড লিংক কৰিব লাগিব আৰু যদি আপোনালোকৰ মাটিৰ লেণ্ড শ্বাইডিংটো নহয় আছে তেনেহ'লে আপোনালোকে মাটিৰ জোমাবন্দীটো আপডেট দিয়ক আৰু আপডেট দিয়াৰ পিছত কিন্তু আপোনালোকে পি এম কিষি কিষাণ সন্মান নিধি যোজনাৰ আহিবলগীয়া ওঠৰ নং কিছু ধন ছয় হেজাৰকৈ লাভ কৰক বা দুই হাজাৰকৈ লাভ কৰক যদি যোগ্য হয় তেনেহ'লে আপোনালোকে লাভ কৰিব গতিকে পি এম কিষাণ সন্মান নিধি যোজনাক এইটো এটা ডাঙৰ আপডেট আছিলে আৰু বন্ধু বান্ধৱীসকল পি এম কিষাণ যোজনাৰ ইতিমধ্যে মই লিষ্ট এখন কেনেকৈ চেক কৰে সবিশেষ ভিডিঅ' বনাইছোঁ চাই ল'ব আৰু যদি পি এম কিষাণ সন্মান নিধি যোজনাক লৈ কিবা সুধিবলগীয়া আছে আপোনালোকে মোক কমেণ্ট কৰিব মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে যাৰ যাৰ ঘৰত ইশ্ৰম কাৰ্ড আছে তেওঁলোকে লাভ কৰিব দুই লাখকৈ টকা আৰু কিছুমানে কৰিব এক লাখকৈ টকা আৰু কিহৰ বাবে লাভ কৰিব কেনেকে লাভ কৰিব কেনেকৈ আবেদন কৰিব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যাৰ যাৰ ঘৰত ই শ্ৰম কাৰ্ড আছে তেওঁলোকে লাভ কৰিব এই টকাসমূহ আৰু তাৰ বাবে কি কি যোগ্যতা লাগিব কি কি নথি পত্ৰ বন্ধু বান্ধৱীসকল ই শ্ৰম কাৰ্ডত পঞ্জীয়নকৃত আৰু দুৰ্ঘটনাত মৃত্যু হোৱা বা অংগত হোৱা অসংগিত শ্ৰমিকলৈ আৰ্থিক সাহায্য প্ৰদান কৰিব যদি কোনো শ্ৰমিকে দুৰ্ঘটনাত মৃত্যু হয় তেনেহলে তেওঁলোকক দিব চৰকাৰে দুই লাখকৈ টকা আৰু দৃষ্টিশক্তি ঘূৰি নোহোৱাকৈ দুয়োটা চকু সম্পূৰ্ণৰূপে নষ্ট হোৱা অথবা স্বাভাৱিক অৱস্থালৈ ঘূৰাই আনিব নোৱাৰাকৈ দুই এখন হাত বা দুই এখন ভৰি সম্পূৰ্ণৰূপে ব্যৱহাৰ অযোগ্য হোৱা অথবা স্বাভাৱিক অৱস্থালৈ ঘূৰাই আনিব নোৱাৰাকৈ এখন হাত আৰু এখন ভৰি সম্পূৰ্ণৰূপে ব্যৱহাৰ অযোগ্য হোৱা অথবা দৃষ্টিশক্তি ঘূৰি নোহোৱাকৈ এটা চকু সম্পূৰ্ণৰূপে নষ্ট হোৱা আৰু এখন হাত বা এখন ভৰি সম্পূৰ্ণে ব্যৱহাৰ অযোগ্য হোৱা ক্ষতি পূৰণ দিব চৰকাৰে অৰ্থাৎ তেওঁলোকক দিব দুই লাখকৈ টকা গতিকে বন্ধু বান্ধৱসকল আপোনালোকে ইতিমধ্যে গম পালে যে যিসকলৰ দৃষ্টিশক্তি ঘূৰি নাহিব বা চকু যদি দুটা সম্পূৰ্ণৰূপে বেয়া হৈ যায় তেনেহ'লে তেওঁলোকক চৰকাৰে দিব দুই লাখকৈ টকা আৰু কোনে কোনে এক লাখকৈ টকা পাব এই পেৰাগ্ৰাফটো এবাৰ চাই লওক এক লাখ টকাৰ ক্ষেত্ৰত দৃষ্টিশক্তি ঘূৰি নহাকৈ এটা চকু সম্পূৰ্ণৰূপে নষ্ট হোৱা অথবা এখন হাত বা এখন ভৰি সম্পূৰ্ণৰূপে ব্যৱহাৰ অযোগ্য হোৱা ক্ষতিপূৰণ দিব ৰাজ্য চৰকাৰে অৰ্থাৎ এক লাখকৈ বা টকা দিব তেওঁলোকক গতিকে বন্ধু বান্ধৱীসকল যদি আপোনালোকৰ ঘৰৰ বা পৰিয়ালৰ বা আপোনালোকৰ গাঁৱৰ কোনোবা সদস্যই যদি এনেকুৱা হৈ আছে বা এনেকুৱা শ্ৰমিকসকলে এনেকুৱা দুৰ্ঘটনাত ক্ষতিপূৰণ হৈছে তেনেহ'লে

দুৰ্ঘটনাজনিত মৃত্যুৰ কাৰণ উল্লেখিত চিকিৎসাৰ প্ৰমাণ পত্ৰ ঘটনাৰ সময়ত দাখিল কৰা এজাহাৰ পঞ্জনামা মৃত্যুৰ কাৰণ প্ৰমাণ কৰা মৰণত্ত পৰীক্ষাৰ প্ৰতিবেদন নাবালক শ্ৰমিকৰ ক্ষেত্ৰত অভিভাৱকে আবেদন পূৰণ কৰাৰ সময়ত জিলা আদালতে জাৰি কৰা অভিভাৱকৰ প্ৰমাণ পত্ৰ দাখিল কৰাটো বাধ্যতামূলক আৰু যিসকল মৃত্যু হয় তেওঁলোকৰ ক্ষেত্ৰত এইখিনি আবেদন কৰাৰ বাবে আপোনালোকৰ ডকুমেণ্টছ লাগিব আৰু অংকশত হোৱা শ্ৰমিকৰ ক্ষেত্ৰত কি কি নথি পত্ৰ লাগিব এই পেৰেগ্ৰাফটো এবাৰ চাই লওক অংকশত হোৱা শ্ৰমিকৰ ক্ষেত্ৰত লাগিব আবেদনকাৰীৰ আধাৰ কাৰ্ড নম্বৰ ইউ এ এন ইশ্ৰম কাৰ্ড নম্বৰ দুৰ্ঘটনাজনিত প্ৰতিবন্ধকতাৰ প্ৰমাণ দাঙি ধৰা চিকিৎসালয় প্ৰদান কৰা নথি পত্ৰ বা ডিচাৰ্জ চামাৰি ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলত চৰকাৰৰ অনুমোদিত কৰ্মচাৰীয়ে প্ৰদান কৰা প্ৰতিবন্ধকতা প্ৰমাণ পত্ৰ অথবা ভাৰত চৰকাৰৰ সামাজিক ন্যায় আৰু সবলীকৰণ মন্ত্ৰালয়ৰ অধীনত দিব্যাংগজন শক্তিকৰণ বিভাগৰ দ্বাৰা জাৰি কৰা একক প্ৰতিবদ্ধকতা পৰিচয় পত্ৰ আৰু স্থায়ী হব লাগিব বন্ধু বান্ধৱীসকল আপোনালোকে যদি কোনোবা ঘৰত যদি এনেকুৱা হৈ আছে অংগত হোৱা শ্ৰমিক বা আপোনালোকৰ পৰিয়ালৰ হওক বা আপোনালোকৰ গাঁৱৰ হওক বা যিকোনো ধৰণৰ কোনোবা এনেকুৱা হৈ আছে তেনেহলে আপোনালোকে এই নথি পত্ৰখিনি যদি আছে তেনেহলে আপোনালোকে কিন্তু এই আঁচনিৰ সুবিধাসমূহ ল'ব পাৰিব আৰু তলত চাওক আৰু বন্ধু বান্ধৱীসকল এই আঁচনিৰ বাবে আবেদন কত কৰিব কেনে কৰিব আবেদনৰ বাবে শ্ৰমিক অথবা তেওঁৰ আইনী উত্তৰাধিকাৰীয়ে জিলা আয়ুক্ত কাৰ্যালয়ৰ বা সমীপৰ শ্ৰম কল্যাণ বিভাগৰ কাৰ্যালয়ৰ সৈতে যোগাযোগ কৰিব লাগিব আৰু যোগাযোগ কৰাৰ পিছত আপোনালোকে কিন্তু যদি আপোনালোকৰ ঘৰৰ পৰিয়ালৰ বা যিকোনো মানুহৰ যদি কিবা দুৰ্ঘটনাত মৃত্যু হৈছে বা অংগত হৈ আছে তেনেহ'লে তেওঁলোকে এই আঁচনিৰ সুবিধাসমূহ ল'ব পাৰিব আৰু বিদ্ৰোহ আবেদনকাৰীয়ে জমা দিয়া প্ৰত্যেকীয় নথি পত্ৰ পত্ৰসমূহ মূল নথি পত্ৰৰ সৈতে মিলাই পৰীক্ষা কৰা হ'ব বুলি ইতিমধ্যেও চৰকাৰে ঘোষণা কৰিছে অৰ্থাৎ যিসকল অংগগত হৈ আছে বা মৃত্যু হৈছে দুৰ্ঘটনাজনিত তেওঁলোকে কিন্তু এই আঁচনিৰ সুবি সুবিধাসমূহ ল'ব পাৰিব গতিকে এইটো এটা চৰকাৰে ডাঙৰ

যিসকল পূৰ্বৰ পৰাই অৰুণোদয় আঁচনিৰ ধনসমূহ পাই আহিছে তেওঁলোকেও নতুনকৈ অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ' আবেদন কৰিব লাগিব কাৰণ অৰুণোদয় আঁচনি পোৱাৰ সময়ত সেইটো সময়ত হয়তো বহুতৰ ঘৰত ৰেচন কাৰ্ড নাছিলে বা কিছুমানৰ ঘৰত চৰকাৰী চাকৰি নাছিলে আৰু এতিয়া হয়তো অৰুণোদয় আঁচনি পোৱাৰ পিছত হয়তো বহুতৰ ঘৰত চৰকাৰী চাকৰি হৈছে ৰেচন কাৰ্ড নথকাৰ পিছতো গতিকে তেওঁলোকৰ নামসমূহ কৰ্তন কৰিব আৰু যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে আৰু আধাৰ কাৰ্ড আছে তেওঁলোকেহে নতুনকৈ অৰুণোদয় আঁচনি থ্ৰী পইণ্ট জিৰ' আবেদন কৰিব পাৰিব আৰু পূৰ্বৰ যিসকলে পাই আছিলে তেওঁলোকেও নতুনকৈ আবেদন কৰিব লাগিব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে অৰ্থাৎ থ্ৰী পইণ্ট জিৰ' সকলোৱে আবেদন কৰিব লাগিব আৰু অসমৰ সমষ্টিতে দহ হাজাৰকৈ নতুনকৈ হিতাধিকাৰীয়ে আবেদন কৰিব লাগিব আৰু পুৰণা হিতাধিকাৰী বিশ হাজাৰকৈ আবেদন কৰিব লাগিব গতিকে আপোনালোকৰ হাতত কেইটামান দিন আহি আছে আপোনালোকে অতি শীঘ্ৰেই অৰুণোদয় আঁচনি থ্ৰি পইণ্ট জিৰ' আবেদন কৰক যিসকলে নতুনকৈ আবেদন কৰিব তেওঁলোকৰ বাবেও সুখবৰ আপোনালোকে এতিয়া যদি অৰুণোদা আঁচনি থ্ৰি পইণ্ট জিৰ' আবেদন কৰে তেনেহ'লে আপোনালোকক এ যি প্ৰথম কিস্তিৰ ধন বাৰশ পঞ্চাছ টকা সেই টকাটো দিব অহা জানুৱাৰী মাহৰ দহ তাৰিখে ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে আৰু আপোনালোকে গাঁও পঞ্চায়তৰ যোগেদি বা ব্লকৰ জৰিয়তে নতুনকৈ অৰুণোদয় শ্ৰেণী থ্ৰী পইণ্ট জিৰ' আবেদন কৰিব পাৰিব যিসকলে অৰুণোদয় শ্ৰেণী থ্ৰী পইণ্ট জিৰ' এতিয়ালৈকে আবেদন কৰা নাই আপোনালোকৰ মা হাতত মাত্ৰ কেইটামান দিনহে আছে যদি ৰেচন কাৰ্ড আধাৰ কাৰ্ড আছে তেনেহ'লে আপোনালোকে অতি শীঘ্ৰেই অৰুণোদয় শ্ৰেণী থ্ৰী পইণ্ট জিৰ'ৰ বাবে আবেদন কৰক যদি যোগ্য হয় তেনেহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ আৰু আজি আছিলে এইটো এটা অৰুণোদয় শ্ৰেণীক লৈ ডাঙৰ আপডেট যদি অনুদো আশ্ৰণী থ্ৰী পইণ্ট জিৰ'ক লৈ কিবা সুধিবলগীয়া হৈছে আপোনালোকে মোক কমেণ্ট কৰিব মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে ৰেচন কাৰ্ডক লৈ বন্ধু বান্ধৱীসকল যিসকলে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব তেওঁলোকৰ বাবে ভাল খবৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ঘোষণা কৰিছে যে যিসকলে নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব তেওঁলোকে থ্ৰী পইণ্ট জিৰ'ৰ বাবে আবেদন কৰিব পাৰিব যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড নাই দুখীয়া দৰিদ্ৰ সীমাৰেখাৰ তলত আছে তেওঁলোকক নতুনকৈ ৰেচন কাৰ্ড প্ৰদান কৰিব আৰু নতুনকৈ ঊনৈশ লাখ বিৰান্নব্বৈ হাজাৰ এশ সাতষ্ঠি গৰাকী নতুন হিতাধিকাৰী সংযোজন কৰা হব নতুনকৈ ৰেচন কাৰ্ডত গতিকে বন্ধু বান্ধৱীসকল যিসকল ঘৰত ৰেচন কাৰ্ড নাই তেওঁলোকে লাভ কৰিব নতুনকৈ ৰেচন কাৰ্ড আৰু ৰেচন কাৰ্ডৰ আবেদনৰ প্ৰক্ৰিয়াটো যোৱা ঊনৈশ ছেপ্তেম্বৰ তাৰিখৰ পৰা পোন্ধৰ অক্টোবৰ তাৰিখৰ ভিতৰত নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব লাগিব অৰ্থাৎ আপোনালোকৰ হাতত মাত্ৰ কেইটামান দিনহে আছে আৰু এইকেইটা বিশেষ দিনকেইটাৰ ভিতৰতে ৰেচন কাৰ্ড নতুনকৈ আবেদন কৰক আৰু নতুনকৈ আপোনালোকে উন্নদাচনী থ্ৰী পইণ্ট জিৰ'ৰ বাবে আবেদন কৰিব পাৰিব আৰু নতুনকৈ ৰেচন কাৰ্ডটো জিলা ভিত্তিত বিতৰণ কৰা হ'ব আৰু ৰেচন কাৰ্ডৰ বাবে কি কি ডকুমেণ্টছ লাগিব কি কি কেনেকৈ আবেদন কৰিব লাগিব ইতিমধ্যেও মই সবিশেষ কেইবাটাও ভিডিঅ' বনাই আপলোড কৰিছোঁ আপোনালোকে সেই ভিডিঅ'খিনি চাই ল'ব তথাপিও যদি ৰেচন কাৰ্ডসকলে কিবা সুধিবলগীয়া হৈছে আপোনালোকে মোক কমেণ্ট কৰিব মই নিশ্চয় ৰিবলৈ দিবলৈ চেষ্টা কৰোঁ গতিকে বন্ধু বান্ধৱীসকল আজি আছিলে এইটো এটা ইনফৰ্মেটিভ ভিডিঅ' আৰু গুৰুত্বপূৰ্ণ খবৰ ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল পালে চেনেলটোত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব আৰু এই ভিডিঅ'টো সকলোৰে মাজতে শ্বেয়াৰ কৰক কাৰণ এই আপডেটকেইটা বা এই ভিডিঅ'টো সকলোৱে জনাতো উচিত বা চোৱাটো উচিত ধন্যবাদ জয় আই